খাৰুপিটিয়াত এগৰাকী যুৱকৰ নিৰুদ্দেশ হোৱা ঘটনাই সৃষ্টি কৰিছে তীব্র চাঞ্চল্যৰ। দৰঙৰ খাৰুপিটিয়া আৰক্ষী থানাৰ অন্তৰ্গত ভূতপুখুৰী গাঁৱৰ আলিমুদ্দিনৰ পুত্ৰ সাদ্দাম হুছেইন প্ৰায় এমাহ ধৰি নিৰুদ্দেশ হৈ আছে। এমাহ পূৰ্বে ঘৰৰ পৰা ওলাই যায় যদিও পুনৰ ঘৰলৈ উভতি নহাত পৰিয়ালৰ লোকে বিভিন্ন ঠাইত বিচাৰ-খোচাৰ কৰিছে যদিও কোনো ধৰণৰ সন্ধান লাভ কৰা নাই সাদ্দাম হুছেইনৰ। উল্লেখ্য যে সাদ্দাম হুছেইন মানসিকভাৱে বিকাৰগ্ৰস্ত বুলি জানিব পৰা গৈছে। প্ৰায় এমাহ ধৰি নিৰুদ্দেশ হৈ থকাত এতিয়া চিন্তিত হৈ পৰিছে পৰিয়ালটো। কোনো লোকে যুৱকজনক ঘৰত আবদ্ধ কৰি ৰখাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। ঘটনা হ'ল যে এই ভূতপুখুৰী গাঁৱৰ এই আলিমুদ্দিন নামৰ মানুহজনৰ ল'ৰা এটা, নামটো মানে কি আছিল, সাদ্দাম হুছেইন, তাৰ বেৰেণ্টোৰ অলপ মানে অসুবিধা আছে, পগলাৰ নিচিনা ঘূৰি পেলায়। এতিয়া আজি একমাহ হ'ল ঘৰৰ পৰা ওলাই গৈছে, ইমান দিন ক'তো নাথাকে, মানে গাঁৱতেই থাকে, পাগলামি কৰিলেও মানে গাঁৱত ভিতৰতে থাকে। আজি একমাহ হ'ল মানে নাই, মানুহজন নাইকে বুলি ধৰা যায়। এতিয়া কোনোবা আছে গাঁৱৰ বাহিৰতেই গৈছে না কোনোবা আছে, কোনোবা যদি তাৰ লগ পাই থাকে তেনেহ'লে মানুহজনক ধৰি না ৰাখি অলপ খবৰটো জনালেই হ'ল। খাৰুপেটীয়াৰ পৰা খয়বৰ মণ্ডলৰ ৰিপৰ্ট, এনি ভাৰত 24। নিবিড় নিবিড়, কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো, ইমান সময় হ'ল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা, কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-31। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ, কামৰূপ মহানগৰ, অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।